नमस्कार बंधु बान्धवी सकल अश्रुट्यूब चेनेल आपनालोक सकलोके स्वागतम जनाय आरम्भ करिबोले लैछो मृत्युंजय उपन्यासखनिर द्वितीयटो खण्ड दैपारा सत्रर गोखाई द्वारा परिचालित हुआ दलटोर आटाइकेइजन कमारकुसित थका आन एखन सत्रत लग पोवार कथा सेइ अनुसरि भिभिराम आहिना कुवर आरु गोखाई सत्रत एकेलग हल धनपुर हत सत्रत आहि पाउते अलप पलम हल माने सन्ध्या लागि अलप समय पार हैछिल ধনপুৰ আৰু ৰূপনাৰায়ণক বাট দেখুৱাই আনিছিল ধনপুৰৰ একালৰ মনৰ মানুহ ডিমিয়ে কাৰণ সিহঁত দুয়োটা ডিমি বিয়া হৈ অহা গাৰু গাঁওখনত আছিলগৈ আৰু তাৰ পৰাই সিহঁতে বাঘ মাৰিম বুলি দুটা বন্ধুকো যোগাৰ কৰি আনিলে এই খবৰটো দিবলৈ বুলি ডিমি আহি সত্ৰ পালেহি ধনপুৰ হত বাঘ মাৰি আহি সত্ৰ পাওঁতে অলপ পলম হ'ব পাৰে বুলিও জনালে ভিভিৰামে প্ৰথমতে অলপ সন্দেহৰ চকুৰে চাইছিল যদিও পিছত বুজিলে যে ধনপুৰৰ প্ৰতি থকা তাইৰ ভালপোৱাৰ বাবেই তাইক বিশ্বাসত ল'ব পাৰি ধনপুৰৰ অনিষ্ট হোৱাটো তাই কামনা নকৰে ভিভিৰামে এটা বিড়ি জ্বলাবলৈ লোৱা দেখি ডিমিয়ে এটা চিগাৰেট উলিয়াই দি নিজেও এটা জ্বলাই ল'লে চিগাৰেটৰ ধোঁৱা ওপৰলৈ উলিয়াই দি আকাশৰ তৰাবোৰলৈ চাই থাকি থাকি ভাবিলে যোৰা দুবিধ এবিধ নিজৰ মতে পতা যোৰা আৰু এবিধ বাপেকে পাতি দিয়া যোৰা তাই যদি নিজেই পাতিবলৈ পালেহেঁতেন তেনেহ'লে ধনপুৰকে বৰিলেহেঁতেন পিছমুহূৰ্ততে ভাবিলে কি যে ভাবিছোঁ মইতো এতিয়া দিল্লীৰ ঘৈণী আৰু ধনপুৰৰ বাবে সুভদ্ৰা আছে ধনপুৰে তাইক সুভদ্ৰাৰ কথা কৈছিল সুভদ্ৰা হেনো হাইলাখ ডিমিৰ দৰেই এইবাৰ তাই গোখাইক সুধিলে সুভদ্ৰাৰ কথা গোখায়ে নাজানো বুলি ফাঁকি দিলে গোখায়ে যে ফাঁকি দিছে সেই কথা ডিমিয়ে বুজি নাপালে যদিও গোখাইৰ মনটো হেমেকি উঠিল কমাৰকুচিলৈ আহিবৰ সময়ত গোখানীৰ মুখেৰে শুনি অহা বেয়া খবৰটোৰ বাবেই গোখায়ে ডিমিক ফাঁকি দিব লগা হ'ল ভিভিৰাম আৰু আহিনা কোঁৱৰক যেতিয়া লগ পাইছিল সুভদ্ৰা চিপজৰিলৈ মৰা খবৰটো দি গোখায়ে দুখ কৰিছিল আৰু তেওঁলোকক সাৱধান কৰি দিছিল যে এই খবৰটো যাতে ধনপুৰে গম নাপায় কাৰণ ধনপুৰে যদি গম পায় তেওঁলোকে কৰিব লগা কামটো সফল নহ'বও পাৰে বুলি সিহঁতৰ মনতে ভয় হ'ল কাৰণ ৰেলৰ ফিচপ্লেট খোলাত আগভাগ ল'ব ধনপুৰেই আৰু ঠিক সেই সময়তে বাণেশ্বৰ ৰজাৰ কুকুৰটো সেইখিনি আহি ওলালহি গোখাই আৰু ভিভিৰামে বুজিলে যে ইতিমধ্যে মায়ঙত উৎপীড়ন আৰম্ভ হৈ গৈছে গতিকে গোখায়ে পলম নকৰি কুকুৰটো লগত লৈ ওলাই গ'ল যোৱাৰ আগত ভিভিৰামক কৈ গ'ল তোমালোকে দেৰি নকৰিবা ধনপুৰ আৰু ৰূপনাৰায়ণ আহিলে তোমালোক আগবাঢ়িবা গোখাইৰ কথামতে ডিমিয়ে ইতিমধ্যে চাহ কৰিছিল যদিও চাহ খাবলৈ গোখাই ৰৈ নাথাকিল গোখাই ওলাই যোৱাৰ পিছতে ধনপুৰ আৰু ৰূপনাৰায়ণ আহি ওলালহি আৰু গোখায়ে দি যোৱা আদেশ অনুসৰি সকলোৱে চাহ খাই নিজৰ কৰ্মস্থলী অভিমুখে ৰাওনা হ'ল সত্ৰত থাকি গ'ল ধনপুৰ আৰু ডিমি জোনৰ পোহৰত বহি লৈ দুয়োটাই প্ৰাণ ভৰি কথা পাতিলে ডিমিয়ে কথাৰ মাজতে তাক সিজোৱা মিঠা আলু জাহাজী কল আৰু হুমচিৰা টেঙা দিলে খাই খাই সি সুভদ্ৰাৰ কথা ক'বলৈ ধৰিলে কামটো শেষ কৰি গৈয়েই সুভদ্ৰাক সি বিয়া কৰাব এখন সুখৰ সংসাৰ কৰিব পিছমুহূৰ্ততে আকৌ ক'বলৈ ধৰিলে জাননে ডিমি আহোঁতে তাইক ঘূৰি আহিম বুলি কৈ আহিছিলোঁ এতিয়া দেখিছোঁ ঘূৰি যোৱাটো টান হ'ব তাৰ সপোনৰ কথা বৰ্ণনা কৰি সি আপোন পাহৰা হৈ গৈছিল ধনপুৰহঁতে কৰিবলৈ অহা কামটোৰ বিষয়ে জানিব পাৰি ডিমিৰ দুখ লাগিল তাইৰ দুচকু চকু পানীৰে ভৰি পৰিল এনেদৰে কথা পাতি থকাৰ মাজতে গোখায়ে পুনৰ ঘূৰি আহি তেওঁলোকৰ তাত উপস্থিত হ'লহি আৰু তেওঁৰ লগে লগে সোমাই আহিল অত্যাচাৰ সহিব নোৱাৰি মায়ঙৰ পৰা পলাই অহা কেইগৰাকীমান মহিলা আৰু গোখায়ে অতি মৰমৰ গোখানীজনী গোখায়ে গোখানীহঁতৰ লগত ডিমিকে এই সত্ৰত থাকি যাবলৈ ক'লে কিন্তু সেই সময়ত ডিমিহঁতৰ গাঁৱত গাৰোসকলৰ পবিত্ৰ উৎসৱ অংগলা চলি থকাৰ কাৰণে তাই এই সত্ৰত থাকি যাবলৈ অমান্তি হ'ল গতিকে গোখায়ে উপায়ন্তৰ হৈ গোখানীহঁতক সত্ৰতে অকলশৰে এৰি থৈ তেওঁলোক যাবলৈ ওলাল ৰূপনাৰায়ণ ভিভিৰাম ধনপুৰ মধু আৰু গোখায়ে আটাইকেইজনে ডিমিৰ ঘৰত আলোচনাত বহিল মানিক বৰা জয়ৰাম মেধি আৰু আহিনা কোঁৱৰ থাকিলগৈ নেপালী গাঁওখনত ৰাতি পুৱাবলৈ বেছি সময় নাছিল যদিও তেতিয়াও অংগলা উৎসৱ চলিয়েই আছিল সেই সময়তে
ডিমিয়ে পুলিচ অহাৰ বাতৰি দিলেহি। লগে লগে আটাইকেইজন তাৰ পৰা ওলাই যাবলৈ সাজু হ'ল। ডিমিয়ে তাইৰ ঘৰৰ পাছফালৰ এটা বাটেৰে তেওঁলোকক আগবঢ়াই দিলে। যোৱাৰ সময়ত ৰূপনাৰায়ণে দলৰ কিছুমান কাগজ পত্ৰ তেওঁলোকৰ নগাঁৱৰ অফিচত দিবলৈ ডিমিৰ হাতত দি থৈ গ'ল। মানিক বৰাৰ সহায়ত যেতিয়া তেওঁলোক কপিলী নৈ পাৰ হ'ল, তেতিয়া পুৱাৰ বেলিয়ে কপিলীৰ পানীত চুমা আঁকিলে। তেওঁলোকৰ কৰ্মস্থলীৰ অলপ আঁতৰত এটা জুৰিৰ পাৰত আটাইকেইজনে মিলি দুপৰীয়াৰ ভাতসাজ খাই ল'লে। ৰূপনাৰায়ণ, গোখাই আৰু আহিনা কোঁৱৰক বাদ দি বাকীকেইজন নিজ নিজ কামত আগবাঢ়ি গ'ল। বাকীকেইজনে দুই এক কথা পতাত লাগিল। আটাইকেইজনৰে ঘৰৰ আপোন মানুহবোৰলৈ মনত পৰি চকু সেমেকি উঠিল। তেনে সময়তে দধি বৰদলৈ কলি বাইদেউ আৰু বলবাহাদুৰ নাৱৰীয়া সেই ঠাইত ওলালহি। গোখাইহঁতে কৰিবলৈ ওলোৱা কামটো ইমানতে বন্ধ কৰাৰ নিৰ্দেশ থকা এখন চিঠি গোখাইৰ হাতত তুলি দিলে। মানিক বৰা, লয়ৰাম চিকাৰী আৰু গোখানীহঁতক পুলিচে এৰেষ্ট কৰাৰ খবৰ জনালে। সুভদ্ৰা আত্মঘাতী হোৱা খবৰটো ধনপুৰ আৰু ডিমিক নজনোৱা বুলি জানিব পাৰি দুখ কৰিলে। পিছ মুহূৰ্ততে গোখাইহঁতৰ মনত সাহস দি কৈ উঠিল, তোমালোক যোৱা, আমি ইয়াতে ৰম। কামটো কৰাৰ পিছত ধনপুৰ বৰ অকলশৰীয়া হৈ পৰিব, মই তাৰ ওচৰত থাকিব লাগিব। কলি বাইদেউৰ কথা শুনি গোখাইহঁত আগবাঢ়ি গ'ল। কলি বাইদেউ আৰু দধি বৰদলৈ ওচৰতে থকা গুহা দুটাতে আশ্ৰয় লৈ থাকিবলৈ সিদ্ধান্ত কৰিলে। বলবাহাদুৰ নৈৰ ঘাটলৈ বুলি উভতি গ'লগৈ। গোখায়ে ধনপুৰহঁতক লগ ধৰি কলি বাইদেৱে অনা খবৰৰ কথা ক'লেগৈ। ধনপুৰে মনে মনে সুভদ্ৰাৰ কথা ভাবিবলৈ ধৰিলে। সুভদ্ৰাৰ খবৰ জানিবলৈ তাৰ মনটোৱে কাওবাও কৰি উঠিল। আৰু কিবা খবৰ আনিছে নেকি বুলি গোখাই সুধিলে। গোখায়ে ক'লে, আমাৰ নামত গ্ৰেপ্তাৰৰ পাৰোৱান আছে আৰু এতিয়া আমি সেই নিৰ্দেশ নামানো বুলি সিদ্ধান্ত গ্ৰহণ কৰিছোঁ, গতিকে পলম নকৰি নিজৰ কামত লাগিব লাগে। ৰেল লাইনটোৰ দুয়োফালে দুটা ওখ টিলা, এটাফালে মধু আৰু গোখাই আৰু ইটোফালে ৰূপনাৰায়ণ বন্দুক টুৱাই ৰ'ল। ধনপুৰ আৰু ভিভিৰামে দুটা ঠাইত ফিচপ্লেট খোলাত ব্যস্ত। ধনপুৰে 15 মিনিটৰ ভিতৰতে নিজৰ ভাগৰ ফিচপ্লেটটো খুলি আজৰি হ'ল। ভিভিৰামৰ তেতিয়াও হোৱাই নাছিল, গতিকে সি ভিভিৰামক টিলাৰ ওপৰলৈ যাবলৈ কৈ সি ফিচপ্লেট খোলাত লাগি গ'ল। 5 মিনিটৰ ভিতৰতে সি ফিচপ্লেট খুলি ওপৰলৈ উঠি আহিবলৈ ধৰিলে। তেনেতে এটা গুলীৰ শব্দ হ'ল। মিলিটেৰীৰ গুলী আহি ধনপুৰৰ ভৰিত লাগিল। লগে লগে আৰু দুটা গুলীৰ শব্দ সি শুনিবলৈ পালে। মধু আৰু গোখাইৰ বন্দুকৰ পৰা ওলাই যোৱা গুলীয়ে মিলিটেৰীৰ পহৰা দুটা বগৰাই দিলে। ধনপুৰক সহায় কৰিবলৈ গোখাই আৰু ভিভিৰাম তললৈ নামি গ'ল। ধনপুৰৰ মুখামুখি হৈ ভিভিৰামৰ চকুপানী ওলাই আহিল, কাৰণ তাৰ আধৰুৱা কামটো কৰিবলৈ গৈহে সি গুলী খাবলগীয়া হ'ল। কিন্তু ধনপুৰৰ সহ্য ক্ষমতা দেখি তেওঁলোক আচৰিত হৈছিল। ধনপুৰে ক'লে, এতিয়া কান্দি লাভ নাই, বন্দুক দুটা আনাগৈ আৰু মৰাশ দুটা খোলাত বাগৰাই দিবা। গোখাইৰ নিৰ্দেশ অনুসৰি ধনপুৰ অতি কষ্টৰে ওপৰলৈ উঠি গ'ল। তাৰ যন্ত্ৰণা দেখি মধু গছৰ ওপৰৰ পৰা নামি আহিব খুজিছিল, কিন্তু সি মানা কৰিলে। সি নিজেই ভৰিটো বান্ধিবলৈ চেষ্টা কৰিলে। তাৰ মনটোৱে সুভদ্ৰা আৰু ডিমিক বৰকৈ বিচাৰিলে। এইবাৰ মধু নামি আহিল। আহিনা কোঁৱৰৰ সৈতে লগ হৈ এখন চাঙি বনালে, ধনপুৰক চিকিৎসাৰ বাবে যিমান পাৰি সোনকালে নিব লাগে। মধু, আহিনা কোঁৱৰ আৰু ভিভিৰামে ধনপুৰক চাঙিত উঠাই কলি বাইদেউহঁত থকা গুহাকেইটাৰ ফালে গ'লগৈ। তাত থাকি গ'ল গোখাই আৰু ৰূপনাৰায়ণ। আহিনা কোঁৱৰৰ বাবে ধনপুৰ আছিল এক নিমিলা অংক, কিন্তু তেওঁৰ প্ৰাণ আজি ধনপুৰৰ কাৰণে কান্দি উঠিছে। মনতে ভাবিলে, সুভদ্ৰাৰ খবৰটো কলি বাইদেৱে দিয়াটো খাটাং, ধনপুৰে সহ্য কৰিব নোৱাৰিলে তাৰ চিকিৎসাত বাধা পৰিব পাৰে বুলি ভয় খালে। কিন্তু বাস্তৱত তেনে নহ'ল। কলি বাইদেউৰ মুখেৰে যেতিয়া সি সুভদ্ৰাৰ মৃত্যুৰ বাতৰি পালে, তেতিয়া সি সকলোকে আচৰিত কৰিলে। সি দুখ নকৰিলে, মনতে ভাবিলে, মই এতিয়া শান্তিৰে মৰিব পাৰিম। দধি মাষ্টৰ গোখাইহঁত অহালৈ গুহাটোতে অপেক্ষা কৰিলে আৰু বাকীসকলে ধনপুৰক লগত লৈ আগবাঢ়ি গুচি গ'ল। ক্ষন্তেক সময়ৰ পাছতে ৰেলগাড়ীখন আহি বাগৰি পৰিলহি।
ৰেলৰ ডবাবোৰ এটাৰ পাছত এটাকৈ হোলাত সোমাই পৰি জ্বলিবলৈ ধৰিলে। চাৰিওফালে মৃত্যুৰ কিৰিলিয়ে বিৰাজ কৰিবলৈ ধৰিলে। গুহাই আৰু ৰূপনাৰায়ণে ক্ষন্তেক সমেও তাত নষ্ট নকৰি গুহাটোৰ ফালে উভতি আহিলে। গুহাইৰ স্বাস্থ্যই ইতিমধ্যে বেয়াতকৈও বেয়াৰ ফালে গতি কৰিবলৈ ধৰিলে। তেওঁলোক দুয়োজনে যেনে তেনে দধিবৰদলৈ ওচৰ পালেহি যদিও গুহাই আৰু তাৰ পৰা যাবলৈ তেওঁৰ শক্তি নোহোৱা হ'ল। সৰ্বশৰীৰ চেঁচা পৰি ঠক ঠক কৰি কঁপিবলৈ ধৰিলে। দধিয়ে উপায় নাপায় গুহাৰ ভিতৰতে একুৰা জুই ধৰাৰ কথা চিন্তা কৰিলে। কিন্তু তেনে সময়তে দূৰৈত কুকুৰৰ ভুকভুকনি শুনা গ'ল আৰু তেওঁলোকে বুজি পালে যে সেয়া শইকীয়া অচি লগত তেওঁৰ কুকুৰটো লৈ তেওঁলোকক বিচাৰিবলৈ আহিছে। গুখায়ে ক'লে, আৰু এখোজ আগবাঢ়ি যোৱাৰ শক্তিও মোৰ গাত নাই, তোমালোক যোৱাগৈ, মই ইয়াতে ৰম। যিমান সময়লৈকে পাৰোঁ মই সিহঁতক ৰাখিবলৈ চেষ্টা কৰিম, তোমালোক বাচি থাকা। আৰু গুখানী যদি এতিয়াও জীয়াই আছে, তাইৰ গৰ্ভত থকা সন্তানে জন্ম লাভ কৰিলে তোমালোকে চাবা, মধুক সত্ৰখন চাবলৈ ক'বা, আৰু এই দলপতিৰ আদেশ হিচাপে বাকীবোৰক ক'বাগৈ বিপ্লৱ চলাই যোৱা। ৰূপনাৰায়ণ আৰু দধিমাষ্টৰে উপায়হীন হৈ দলপতিৰ আদেশ দুখ মনেৰে গ্ৰহণ কৰি গোঁসাইৰ ওচৰৰ পৰা বিদায় ল'লে। বন্ধু বান্ধৱীসকল, উপন্যাসখনিৰ অন্তিমটো খণ্ড আপোনালোকৰ মাজলৈ অতি সোনকালে লৈ অহাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ বিদায় লৈছোঁ। ভিডিঅ'টো চাই যদি ভাল লাগে লাইক কৰিব, কমেণ্ট কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।